কাউলুয়া ঘাটত থকা সোৱণশিৰি পথ আৰু ৰেল হেতু উত্তৰ পূব অসমৰ পথ যোগাযোগ ব্যৱস্থাৰ মেৰুদণ্ডস্বৰূপ। এই হেতুৰ পৰা 52 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে পূবলৈ আগুৱাই পোৱা যায় ধেমাজি জিলাৰ দুৱাৰমুখস্বৰূপ বাণিজ্যিক কেন্দ্ৰ গোগামুখ। গোগামুখৰ পৰা উত্তৰ দিশৰ পথটো বৰ্তমানে নিৰ্মাণৰ কাম বন্ধ হৈ থকা নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পস্থলীলৈ, পূব দিশৰ পথটো ধেমাজি জিলাৰ সদৰলৈ আৰু দক্ষিণ দিশৰ পথটো আগবাঢ়িছে ঢকুৱাখানা মহকুমালৈ। ঢকুৱাখানা মহকুমাক বহিৰ্বিশ্বৰ সৈতে যোগাযোগ স্থাপন কৰি ৰখা মূল স্থলপথ এইটো। ইংৰাজ চৰকাৰে ব্ৰহ্মপুত্ৰৰ দুয়োটা পাৰক লৈ গঠন কৰা অবিভক্ত লখিমপুৰ জিলাৰ প্ৰশাসনযন্ত্ৰ পৰিচালনাত ঢকুৱাখানাই লৈছিল এক গুৰুত্বপূৰ্ণ ভূমিকা আৰু এই পথছোৱাইও লাভ কৰিছিল উপযুক্ত মৰ্যাদা। স্বাধীন ভাৰতত লখিমপুৰ জিলাৰ অন্তৰ্ভুক্ত এটি মহকুমাৰূপে ঢকুৱাখানাই স্বীকৃতি লাভ কৰাৰ আজি 25টা বছৰ হ'ল। ঢকুৱাখানা মহকুমাৰ প্ৰগতিৰ প্ৰধান অন্তৰায় এই পথ। বিগত 25 বছৰতকৈ অধিক কাল ঢকুৱাখানাবাসীক নৰক যন্ত্ৰণা ভোগাই আহিছে এই পথছোৱাই। খৰ্ব কৰিছে নাগৰিকৰ জীৱন আৰু সম্পদৰ নিৰাপত্তাৰ অধিকাৰ। এতিয়ালৈকে অকালতে কিমানগৰাকী ৰোগী প্ৰসূতিৰ প্ৰাণ গ'ল এই পথটোৰ বাবে তাৰ কোনো লেখযোগ নাই। স্বভাৱতেই শান্তিপ্ৰিয় ঢকুৱাখানাবাসী বছৰ বছৰ যোৱা বহু আবেদন নিবেদন আন্দোলন প্ৰতিবাদৰ অন্তত 2010 চনত ৰাজ্যিক কৰ কাপ্তানী বিভাগে গোগামুখৰ পৰা ঘিলামৰালৈ 22 কিলোমিটাৰ পথ, 22 নম্বৰ ৰাজ্যিক ঘাইপথ আৰু ঘিলামৰাৰ পৰা ঢকুৱাখানালৈ 42 নম্বৰ ৰাজ্যিক ঘাইপথ হিচাপে বিভক্ত কৰি এছিয়ান ডেভেলপমেণ্ট বেংকৰ অৰ্থ সাহাৰ্যৰে দ্বিপথযুক্ত পকীপথ নিৰ্মাণৰ আঁচনি গ্ৰহণ কৰে। 2011 চনৰ বিধানসভা নিৰ্বাচনত এই পথছোৱাৰ নিৰ্মাণৰ বিষয়টোৱেই হৈ পৰিছিল ঢকুৱাখানা বিধানসভা সমষ্টিৰ প্ৰাৰ্থীসকলৰ মূল নিৰ্বাচনী ইচ্ছু। বহু জল্পনা কল্পনা দাবী প্ৰতিবাদৰ অন্তত 2013 চনৰ 20 মাৰ্চত 30 মাহৰ ভিতৰত নিৰ্মাণৰ কাম সম্পূৰ্ণ কৰাৰ চৰ্তত 22 নম্বৰ ৰাজ্যিক ঘাইপথছোৱা শিৱম কনষ্ট্ৰাকশ্যন আৰু 42 নম্বৰ ৰাজ্যিক ঘাইপথছোৱা জে চি কনষ্ট্ৰাকশ্যনছ আৰু মাধৱেন নামৰ নিৰ্মাণ গোষ্ঠী দুটাক নিৰ্মাণৰ দায়িত্ব প্ৰদান কৰে ৰাজ্যিক কৰ কাপ্তানী বিভাগে। আবণ্টিত ধনক্ৰমে 71,80,70,000 টকা আৰু 50,70,44,000 টকা সৰ্বমুঠ 122,51,14,000 টকা। কাম সম্পূৰ্ণ কৰাৰ ম্যাদ 30 মাহৰ 18 মাহ পাৰ হ'ল। নিৰ্মাণৰ কামত পুৰণি পথছোৱাও ভাঙি ছিঙি বোকা বালিৰে পুতি যাতায়ত ব্যৱস্থাটো আৰু ভয়াৱহ কৰি নিৰ্মাণ গোষ্ঠীসমূহে বিগত প্ৰায় 6 মাহ ধৰি কাম বন্ধ ৰাখিছে বাৰিষা বতৰৰ অজুহাতত। বৰ্তমান ঘিলামৰাৰ পৰা গোগামুখলৈ 22 কিলোমিটাৰ পথ গাড়ীৰে অতিক্ৰম কৰিবলৈ সময় লাগে 8.5 ঘণ্টা। এয়া ঘিলামৰা তিনিআলি। উত্তৰলৈ যোৱা পথটো ধেমাজি জিলাৰ সদৰলৈ আৰু দক্ষিণৰ পথটো গৈছে ঢকুৱাখানা চাৰিআলিলৈ।
বিগত লোকসভা নির্বাচনের পূর্বে দলীয় স্বার্থ সন্মুখত রাখি 2014 সনের 6 জানুয়ারি তারিখে মাননীয় মুখ্যমন্ত্রী তরুণ গগৈ ডাঙরিয়ায় স্থাপন করেছিল পথ নির্মাণের আধারশিলা। দীর্ঘদিনীয়া বঞ্চনা আর যন্ত্রণার দগ্ধ ভুকুয়াখনিয়া ভোটারে প্রশ্রয় নিদিলে এই আধারশিলার রাজনীতি। যাতায়াতী ব্যয় বৃদ্ধির হেতু ঢকুয়াখানার বাজারত নিত্য প্রয়োজনীয় সামগ্রী গৃহ নির্মাণের সামগ্রীর মূল্য দুগুণ হয়েছে। গই কেঁচামালত চহকী হয়েও ঢকুয়াখানাত আজিলেকে কোনো একটা উদ্যোগ গ্রহণ নুঠিল এই পথ চুয়ার বাবেই। যোগাযোগের দুরবস্থার সুযোগ ল ঢকুয়াখানার বাহিরের বিষয়া কর্মচারী চিকিৎসকে ঢকুয়াখানার কোষাগারের দরমহা আদায় করে সেবা আগবায় অন্য মহকুমার। অচল জিলাহরের সঙ্গে সম্পর্কহীন মহকুমা প্রশাসন, রাইজর সরকার থিয় হবলৈ রাইজর পদূলীয় অবস্থা তথৈবস। হয়তো পথেই বিচারি পোৱা নাই প্রধানমন্ত্রী মোদী ডাঙরিয়ার স্বচ্ছ আর গতিশীল প্রশাসন ব্যবস্থা আহি ঢকুয়াখানাত ভরি দিবলৈ। পরিবর্তনকামী সচেতন ভোটারে দল মত অর্থবল ত্যাগ করে কেবল ঢকুয়াখানার উন্নয়নের বৃহত্তর স্বার্থত নির্বাচিত করে পঠিওয়া জনপ্রতিনিধির নির্লিপ্ত দুর্বল ভূমিকাত ক্ষোভিত ঢকুয়াখানাবাসী হতাশ যুব প্রজন্ম। এটা 38 কিলোমিটার দৈর্ঘ্যর স্থলপথ যে নির্দয়ভাবে কাহি লৈছে ঢকুয়াখানাবাসীর মান মর্যাদা অতীত গৌরব আর সোণোৱালি সপোন। হেরাই গৈছে জীবনের স্বাভাবিক ছন্দ।